আৰু টাইম ইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা বিগ ব্ৰেকিং নিউজ। নামনি অসমত খোপনি পুতিছে জেহাদিয়ে। ইতিমধ্যে বিভিন্ন প্ৰান্তত অভয়াপুৰী যোগী ঘোপাকে আৰম্ভ কৰি বিভিন্ন প্ৰান্তত জেহাদিয়ে এতিয়া নিজৰ সংগঠনৰ কাম কাজ চলাই আহিছে। এই ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। নামনি অসমত খোপনি পুতিছে জেহাদিয়ে। বঙাইগাঁও আৰক্ষীৰ জিম্মাত মোষ্ট ৱান্টেড তিনি জেহাদী। যোগীঘোপা অভয়াপুৰী কাবাইতাৰীত ইতিমধ্যে সংগঠনৰ কাম চলাই আহিছিল জেহাদীকেইটাই। ইতিমধ্যে বঙাইগাঁৱত কুটাঘাটৰ ব্লু প্ৰিণ্ট ৰচিছিল জেহাদীয়ে। আগৰতলা আৰক্ষীৰ জালত পৰিছিল তিনি জেহাদী। এই ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। নামনি অসমত খোপনি পুতিছে জেহাদীয়ে। বৰ্তমান বঙাইগাঁও আৰক্ষীৰ জিম্মালৈ অনা হৈছে তিনিটাকৈ মোষ্ট ৱান্টেড জেহাদী। যোগীঘোপা অভয়াপুৰী কাবাইতাৰীত সংগঠনৰ কাম কাজ চলাই আছিল। আল কায়দাৰ সহযোগী সংগঠন আনচাৰুল্লাহ বাংলা টীমৰ সদস্য তিনি জেহাদী। এই ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। তিনি জেহাদীৰ নাম আহি পৰিছে আব্দুল কাছেম, হামিদ আলী আৰু ইমৰাণ হুছেইন। এই তিনিটাকৈ জেহাদীয়ে নামনি অসমত চলাই আহিছিল সংগঠনৰ কাম কাজ। বঙাইগাঁৱত আল কায়দাৰ সহযোগী সংগঠনত বহু সদস্যক নিয়োগ কৰা হৈছে বুলি ইতিমধ্যেই প্ৰাথমিকভাৱে তথ্য আহি পৰিছে। তিনি জেহাদীয়ে যোগীঘোপা অভয়াপুৰী কাবাইতাৰীত সংগঠনৰ কাম কাজ চলাই গৈছিল বুলিও বিস্ফোৰক তথ্য ইতিমধ্যেই প্ৰাথমিকভাৱে প্ৰকাশ হৈছে। এই ডাঙৰ খবৰটো জনাই আছোঁ টাইম ইটৰ দৰ্শকসকলক। এই মুহূৰ্তত সোঁফালৰ স্ক্ৰীণত কেতবোৰ দৃশ্যাংশ দেখুৱাইছোঁ। এইকেইটা জেহাদীলৈ মন কৰক। মোষ্ট ৱান্টেড এই তিনিটা জেহাদীক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে। বঙাইগাঁৱত কুটাঘাটৰ ব্লু প্ৰিণ্ট ৰচিছিল জেহাদীয়ে। আগৰতলা আৰক্ষীৰ জালত পৰিছিল তিনিটাকৈ জেহাদী আৰু ইতিমধ্যে বঙাইগাঁৱলৈ লৈ অহা হৈছে জেহাদী তিনিটাক। বঙাইগাঁও আৰক্ষীয়ে ইতিমধ্যে জিম্মাত লৈছে তিনিটাকৈ জেহাদীক। অল কায়দাৰ সহযোগী সংগঠন আনচাৰুল্লাহ বাংলা টীমৰ সদস্য বুলি জানিব পৰা গৈছে এই তিনিটা দুৰ্ধৰ্ষ জেহাদীক। তিনি জেহাদী হৈছে আব্দুল কাছেম, হামিদ আলী আৰু ইমৰাণ হুছেইন। আব্দুল কাছেম, হামিদ আলী আৰু ইমৰাণ হুছেইনক ইতিমধ্যেই বঙাইগাঁও আৰক্ষীয়ে জিম্মাত লৈছে। আৰু বঙাইগাঁৱত অল কায়দাৰ সহযোগী সংগঠনটোত বহু সংখ্যক যুৱকক নিয়োগ কৰিছে বুলিও প্ৰাথমিকভাৱে ভয়ংকৰ খবৰ আহি পৰিছে। আৰু সংগঠনৰ কাম কাজ যোগীঘোপা, অভয়াপুৰী আৰু কাবাইতাৰীৰ পৰাই এই তিনিটা জেহাদীয়ে চলাই আহিছিল বুলি ইতিমধ্যেই প্ৰাথমিকভাৱে তথ্য প্ৰকাশ হৈছে। আমাৰ এটা দলে চিপাহীজলা ডিষ্ট্ৰিক্ট আপোনাৰ ত্ৰিপুৰাত, তাত তিনিজন ব্যক্তি আব্দুল কাছেম, হামিদ আলী আৰু ইমৰাণ হুছেইন, তেওঁলোকক তাতে গ্ৰেপ্তাৰ কৰে। আৰু যিহেতু তেওঁলোকে যাত্ৰাপুৰ পুলিচ ষ্টেচন আগৰতলাৰ যাত্ৰাপুৰ পুলিচ ষ্টেচনৰ কাষ্টডিত আছিলে, আমাক যোৱাকালিয়ে তেওঁলোকে আমাক কাষ্টডি দিলে আমাৰ কেছত, যোগীঘোপা পি এছ কেছ নম্বৰ 56/22। এই তিনিজন ব্যক্তিক যোৱা নিশা আজি ৰাতিপুৱা আমাৰ 3টা বজাত বঙাইগাঁও পৰা আহি এতিয়া আমাৰ টীমে সোধপোছ আৰম্ভ কৰিছে। আজি আমি কোৰ্টত প্ৰডিউচ কৰিম। আৰু তেওঁলোক আনচাৰুল বাংলা টীম এ বি টিৰ লগত তেওঁলোক জড়িত, আৰু তেওঁলোকৰে এজন সহকৰ্মী ইতিমধ্যে বৰপেটা আৰক্ষীয়ে ধৰিছে, আপোনালোকে এইটো গমেই পাইছে, ছাইদুল বুলি। গতিকে তাৰে ইণ্টাৰগেশ্যনৰ ভিত্তিত আমি এওঁলোকৰ খবৰ পাওঁ, আৰু এওঁলোকক খবৰ পাই আমি আগৰতলাৰ পৰা তেওঁলোকক ধৰিবলৈ সক্ষম হওঁ। এতিয়া আমি কোৰ্টত প্ৰডিউচ কৰিম, সোধপোছ কৰা হ'ব। সোধপোছ কৰাৰ পিছত আমি কি পাওঁ ফাৰ্ডাৰ আপোনালোকৰ পিছলৈ আমি জনাম। এই আমি যিখিনি তথ্য পাইছোঁ, এওঁলোকে বঙাইগাঁও অভয়াপুৰী অঞ্চলত আৰু যোগীঘোপাৰ কাবাইতাৰী অঞ্চলত কেইবাটাও মডিউল তেওঁলোকে সৃষ্টি কৰা বুলি আমি গম পাইছোঁ। তেওঁলোকে ডিচেম্বৰ মাহত আৰু জানুৱাৰী মাহত ইয়াত আছিলেও, তাৰপিছত তেওঁলোকে এবাৰ ধৰি গৈছে, আৰু তেওঁলোকৰে সংগী কেইজনমান ভূপালত এৰেষ্ট হৈছে আৰু বৰপেটাত এৰেষ্ট হৈছে। তেওঁলোকৰ অৰিজিনেল ঘৰ ত্ৰিপুৰা। এতিয়া তেওঁলোকক সোধপোছ কৰিম আমি। সোধপোছ আৰম্ভ কৰিলে আমি গম পাম ইয়াত কি কি কাৰ্যকলাপ তেওঁলোকে কৰিছিলে। কিন্তু যিমান দূৰ আমি খবৰ পাইছোঁ, তেওঁলোকে জেহাদী সংগঠন আনচাৰুল্লাহ বাংলা টীম ABTৰ তেওঁলোক সদস্য হয়। একজেক্টলি তেওঁলোকে ইয়াততো সেইটোৱে ইণ্টেনশ্যনত আহে, শ্লিপাৰ চেল ক্ৰিয়েট কৰাৰ কাৰণে। গতিকে আমাৰ ইয়াত কোন কোন শ্লিপাৰ চেলত জড়িত আছে বা কি আছে, এতিয়া তেওঁলোকক আমাৰ আজিৰ পৰা ইণ্টাৰগেশ্যন হ'ব কোৰ্টত প্ৰডিউচ কৰাৰ পিছত, তেতিয়া আমি তথ্যখিনি আপোনালোকক পিছত শ্বেয়াৰ কৰিব পাৰিম। তেওঁলোকে কি কামত নিয়োজিত হৈ থাকে ইয়াতে, এতিয়া সেই সোধপোছ কৰাৰ পিছত আপোনালোকক জনাব পাৰিম। কিয়তো কোৱা টান, কিন্তু ডেফিনেটলি সেইটো ভাল কামৰ কাৰণেতো কৰা নাই, কিবা নিশ্চয় কোটাঘাত কৰাৰ কাৰণে পৰিকল্পনা হ'ব। আজি আমি আনিছোঁহে, এতিয়া কোৰ্টত প্ৰডিউচ কৰিম। প্ৰডিউচ কৰাৰ পিছত ৰিমাণ্ড দিয়াৰ পিছত তেওঁলোকক আমি
থ'ৰ ইণ্টাৰভিউচন কৰিম, তেতিয়াহে আমি ডিটেইলছ আপোনালোকক দুই চাৰিদিনৰ ভিতৰত আমি জনাব পাৰিম। তেওঁলোকৰ লিংকৰ মানুহ থাকিব পাৰে নেকি? ডেফিনেটলি থাকিব পাৰে। ইয়াত লিংকতে তেওঁলোকে আহিছে বঙাইগাঁও, বিশেষকৈ যোগীসোপা আৰু অভয়াপুৰী অঞ্চলত তেওঁলোকে বাহৰ পাতিছিলে, এমাহ ডেৰমাহ তেওঁলোকে আছিলে। আমি কেইবাটাও ঘৰ আইডেণ্টিফাইও কৰিছোঁ, এতিয়া আমি পৰৱৰ্তী সময়ত আমি এইবিলাক একশ্যন ল'ম। এ বি টিৰ লগত অল কায়দাৰ সম্পৰ্ক আছে, বৰপেটাত যিটো ধৰিছে তাতো আমি পাইছোঁ, সেই মডেলটোতো পাইছোঁ। কিন্তু অল কায়দা ইন ইণ্ডিয়ান চাব কণ্টিনেণ্ট, তাহাঁতে এই এ বি টিটোক চলাই বুলি আমি ইমানখিনিলৈকে খবৰ পাইছোঁ।